জগত কারণ দেব দেব দামোদর মৎস্য কুর্ম যার অংশ অবতার ও হেনয় কৃষ্ণ কৌতি কৌতি নমস্কার যার আজ্ঞা পালে ব্রহ্মা বিষ্ণু মহেশ্বর সৃষ্টি স্থিতি প্রলয়ক রন্ত বারে বার যার নামে হুয়ম হাপাপি উদ্ধার হেনয় কৃষ্ণ ককরু কৌতি নমস্কার নিরন্তরে হরি পুরা আহে সামাজিক লোক যে চৰাচৰ গুৰু নাৰায়ণ সৰ্বলোক হিত কাৰণে প্ৰকট হৈয়া পৰম মংগল ৰূপে জগতবাসীৰ মন সন্তোষী জৈসন ক্ৰিয়া কয়ল তা দেখ শূন্য নিৰন্তৰে হৰি বোলা হৰি কৰিলি যে মুঝে পাপ কও খোজে তই কহিলো তই বাবানি জানি জানি পুত্র লইবে পুরা প্রাণ প্রহরী
বন্দী কৰা বসুদেৱ বন্দী কৰি থৈ কাৰাগাৰৰ ভিতৰত নিদিবা মুকুতি যি ক্ষণে উপজিব দৈৱকীৰ সন্তান কৈও হামা নিশ্চয় এক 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 কৰি পঠাব যাব নিয়তিৰ দৈৱবাণী কৰিব মহিমা বৈকুণ্ঠৰে পৰা গোসাঁই নামি আহে আবিৰ্ভাৱৰ সময় যে হ'ল দেৱদেৱীগণে দিলে আগে বহাই দৈৱকীৰ গৰ্ভলৈ
হৈ নাযাবা ফুল দূৰ হৈ নাযাওঁ অ মোৰ আই দূৰ হৈ নাযাওঁ পিতাই ধেনু মই আই চমুতে চৰাম চিন্তাৰ কোনো কাৰণ নাই বৃন্দাবনৰ মাজে মাজে কোনে চৰাই ধেনু কদম গছৰ ডালে বহি কোনে বজাই বিনু শিঙা বাজে বিনু বাজে বাজে কৰ তাল চৌপাশে গোপী নাচে মাজতে গোপাল
মোৰ কিনো আছে ইমান যে মোক চলোৱা ইমান যে মোক চলোৱা খালি আছে কদম চুপি যমুনালৈ চাই কদমৰ ডালে বহি টোপনিহে যায় খালি আছে কদম চুপি যমুনালৈ চাই কদমৰ ডালে বহি টোপনিহে যায় খালি আছে কদম চুপি যমুনালৈ চাই কদমৰ ডালে বহি টোপনিহে যায় কদমৰ ডালে বহি টোপনিহে যায় টোপনিহে যমুনালৈ যায় ৰাধা যমুনালৈ যায় পানী অনাৰ চলে ৰাধাই কলিয়ালৈ চায় অ যমুনালৈ যায় ৰাধা যমুনালৈ যায় পানী অনা চলে ৰাধাই কলিয়ালৈ যায় পানী অনা চলে ৰাধাই কলিয়ালৈ যায় পানী অনা চলে ৰাধাই কলিয়ালৈ যাই কানু মথুৰালৈ বৃন্দাবন এৰি বৃন্দাবনে গোপী কান্দে কান্দে যদুমণি কানো কানো বুলি মাতো আদৰি খাদৰি চৰণতে পৰি কান্দো বাগৰি বাগৰি কৃষ্ণ ৰথত উঠিয়া কানো কান্দিতে লাগিলা দুখ মনে প্ৰাণ ৰাধে উচুপি ৰহিলা উচুপি ৰহিলা প্ৰাণ ভয়ে কংস আছে মথুৰা নগৰ ইমতে ইমতে বধিব কৃষ্ণ ভাবিতে লাগয় এক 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 কৰি অসুৰ বধিলে কৃষ্ণয় তাক দেখি মামা কংস শংকিত যে হয় কংসই বোলে গুৰু মোক কিনো বৰ দিলা তোমাৰ বাক্য শিৰোধাৰ্য চলনা কৰিলা অ গুৰু বোলে কংস তুমি নকৰিবা চিন্তা জনমিলে মৃত্যু এদিন নিশ্চয় জানিবা জনমিলে মৃত্যু এদিন নিশ্চয় জানিবা আহি সভাসদ কংস ৰজাক বধ কৰি শ্ৰীকৃষ্ণে বলৰাম সহিতে গুৰুগৃহে চলি গইল উহি স্থানে সুদামা নামে এক ব্ৰাহ্মণৰ ভেট পাৱল ঔৰৰ সখা সম্বোধিল তদনন্তৰে উহি বিপ্ৰ দামোদৰৰ বাৰ্তা দেখ শুনহ নিৰন্তৰে হৰি বোলা হৰি আজি মই দ্বাৰকালৈ
সখা সুদাম বুলি পৰিচয় দিবু আহি আহি পাইলো মই দ্বাৰকা নগৰ কৈতো আছা প্ৰাণ সখা বিচাৰি নাপাওঁ আজি মই দ্বাৰকালৈ যাম কৃষ্ণক দৰ্শন সখা বুলি মাতিব পাৱতি ধৰিব কি যে মই আনন্দ পাম কি যে মই আনন্দ সাৱধান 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 ইন্দ্ৰপ্ৰস্থ ৰাজ্যৰ উত্তৰাধিকাৰী পাণ্ডৱগণ আৰু কৌৰৱগণ আহি ৰাজসভাৰ মধ্যে উপস্থিত হৈছেহি সাৱধান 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 ইন্দ্ৰপ্ৰস্থ ৰাজ্য পুৱাৰ আশাতে কৌৰৱগণ বহিছিল পাশাত শকুনিৰ চালনা বংশ পাণ্ডৱক হৰাইলা ৰাজ্যৰ আশা ইন্দ্ৰপ্ৰস্থ ৰাজ্য পুৱাৰ আশাতে কৌৰৱগণ বহিছিল শকুনিৰ চালনা বংশ পাণ্ডৱক হৰাইলা ৰাজ্যৰ আশা এখন এখন কৰি বিৰাট হাৰিলা সমস্ত কৰিলা দান শেষত অৰ্পিলা নিজৰ ভাতৃগণ অৰ্পিলা পত্নীয়া দুষ্ট দুৰ্যোধনে আদেশ কৰিলা আনাগৈ দ্ৰৌপদীক টানি
সকলো জানিয়া বস্ত্ৰ উদি গৈলা গাৱে বিস্ময়ী হতাশে দুষ্ট দুঃশাসন ভাগৰি পৰিল স্থানে সেই সময়তে গৰ্জন কৰিয়া প্ৰতিজ্ঞা কৰিলে ভীমে ৰক্তপান কৰি পঠাই বহু জম ঘৰে দ্ৰৌপদী দ্ৰৌপদী অহে দ্ৰৌপদী এনেৱা বিলাই তোৰ আমি খবৰ আগে বস্ত্ৰ উতাৰিছে নিস্তাৰ নহ'ব তোৰ নিস্তাৰ নহ'ব তোৰ পাখা ধাৰিল 13 বছৰ কালে ইন্দ্ৰপ্ৰস্থ এৰি পঞ্চ পাণ্ডৱগণে ইন্দ্ৰপ্ৰস্থ এৰি পঞ্চ পাণ্ডৱগণে চলি গৈল বনবাসে বহু দুখ পাৰ কৰি ধন এৰি আশা বন মাজে ৰাজধন এৰি আশা বন মাজে দ্ৰৌপদী আছে লগত দ্ৰৌপদী আছে লগত বহু দুখ পাৰ কৰি বনৰ মাজত ৰাজধন এৰি আশা বন মাজে ৰাজধন এৰি আশা বন মাজে দ্ৰৌপদী আছে লগত দ্ৰৌপদী আছে লগত দ্ৰৌপদী আছে লগত হস্তিনাপুৰলৈ আহে নাৰায়ণ ঐ শান্তিৰ বাৰ্তাক লৈ হৰি গোবিন্দই বীৰ দুৰ্যোধনে বাৰ্তা শুনি কলে অ নিদিও ৰাজ্যৰ ভাগ হৰি গোবিন্দই বেজিৰাগৰ সমান ভূমি উনি দিব ঐ যুদ্ধৰ প্ৰস্তুতি কৰা হৰি গোবিন্দৰা যদি পাণ্ডৱৰ আছই শক্তি কৌৰৱক যুদ্ধ দিয়া হৰি গোবিন্দই বচন শুনিয়া প্ৰভু ফিৰি গয়া কৈলে পঞ্চ পাণ্ডৱক হৰি গোবিন্দই অৰ্জুনে বুলিলা মোৰ প্ৰাণ সখা নালাগে যুদ্ধ আমাক হৰি গোবিন্দই নাই নাই দাদা মোৰ প্ৰাণ সখা কুহি মোৰ সহুদৰ ভাই মোৰ ভাতৃ হবক নোৱাৰো বধিব মোৰ প্ৰাণে যেন কয় নাই নাই দাদা মোৰ প্ৰাণ সখা উহি মোৰ সহুদৰ ভাই হৰি গোবিন্দই মোৰ ভাতৃ হবক নোৱাৰো
আৰু বোধিব মোৰ প্ৰাণে যেন কয় হৰি গোবিন্দই ৰাম। কুৰুক্ষেত্ৰ যুদ্ধ দিয়া অ হে বাৰ্তা কলো মই সমস্ত জীৱৰ সমাজে আছো লুকাই হে কুৰুক্ষেত্ৰ যুদ্ধ দিয়া বিষ্ণু ৰূপ দেখাইলো অ হে প্ৰমাণ স্বৰূপে বিজয়ী হবাহে সখা অন্যায় কমৰে হে কুৰুক্ষেত্ৰ যুদ্ধ দিয়া লগত লৈ যাবা পুত্ৰক অ হে বীৰয় অভিমন্যু জীৱৰ ভিতৰে বলি সত্য কৰি কৈলো হে কুৰুক্ষেত্ৰ যুদ্ধ দিয়া কুৰুক্ষেত্ৰ যুদ্ধ দিয়া কুৰুক্ষেত্ৰ যুদ্ধ দিয়া পখিলো হেৰাখ ৰণ ধীৰে ধীৰে কৰি যুদ্ধ আৰম্ভিলা সকলো কৃষ্ণৰ মায়া পঞ্চ পাণ্ডৱক আশীৰ্বাদ দিলে সমৰ জয়ী হৈ অস্ত্ৰ শস্ত্ৰ লৈয়া গৌৰৱ বাহিলা কুৰুক্ষেত্ৰৰ বাবে সকলো জানিয়া আহিলা নজনালে কাকো
দুষ্ট দুৰ্যোধন তুৰয়ত সাহস তই জানিলো মই নাচাৰি বুৱাজি যদিও হ ভাই এক এক কৰি বধিম হে গান্ধিব ধৰিয়া খৰ তুলি লৈলা এক এক কৰি আঘাত কৰিলা আঘাত কৰিলে ভীষ্মক হে পিতামহ ভীষ্মই আমাৰ পিতামহ কৌৰৱ আমাৰ অন্যায় সমৰে পাছে ক্ষমা দয়া নাই ভীষ্মই আমাৰ পিতামহ কৌৰৱ আমাৰ ভাই অন্যায় সমৰে পাছে ক্ষমা দয়া নাই সৰসৰ জাত পৰি কহি তেলা গিলা ইছমিত্ৰ দিব বিষ্ণুৰ ৰূপক দেখিয়া গংগাৰ জল দিলা বেহুৰ ভিতৰে যুঁজে অভিমন্যু বীৰে ভক্তৰথী বেৰি মাৰে অন্যায় সমৰে ভীম কান্দে অৰ্জুন কান্দে কান্দে যুধিষ্ঠিৰে মৃত্যু কষাৱতী ললে অভিমন্যু বীৰে কৰ্ণই বোলে অৰ্জুন মাৰিবা এয়া কি যুদ্ধৰ নীতি ৰথৰ চকৰি এবাৰ উঠাই লওঁ পিছে বধ কৰা তুমি পিছে বধ কৰা তুমি কৰ্ণই বোলে অৰ্জুন কৰ্ণা মাৰিবা এয়া কি যুদ্ধৰ নীতি ৰথৰ চকৰি এবাৰ উঠাই
বীৰ আজি অসহায় হইল এক এক কৰি বীৰ সমৰে পৰিল গদাৰ প্ৰহাৰে ভীম ভূমিত পৰিল তাকো দেখি শ্ৰীকৃষ্ণ আচৰিত হইল দুৰ্যোধন বীৰ আজি অসহায় হইল এক এক কৰি বীৰ সমৰে পৰিল দুৰ্যোধনৰ প্ৰহাৰে ভীম ভূমিত পৰিল তাকো দেখি শ্ৰীকৃষ্ণই আচৰিত হইল হাতে গদা ধৰি দুয়ো যুঁজিবা কলৈলা কৃষ্ণৰ ইংগিত ভীমে বুজিবা কপাইলা গদাৰ হাতে দুৰ্যোধনৰ উৰু ভাঙি দিলা ভীমৰ প্ৰতিজ্ঞা আজি সফল লভিলা জয় পাণ্ডৱ পুত্ৰ হেৰুৱালো মই অভাগিনী তুমিও পাবাহা দুখ কৰিলো জননী হংস হইল যদু কুল কৃষ্ণ হইল সাক্ষী গোসাই যাব জলে ভরে আখি গোসাই যাব বৈকুণ্ঠপুর জলে ভরে আখি হৰিয়ে চিৰাই বৃক্ষ তলে বৈকুণ্ঠ যাবৰে ক্ষণ ব্যাধ আহে বন মাজে মৃগ পোৱাৰ মন হৰিৰ চৰণ দেখি ভাবে মৃগ মুখ ব্যাধৰ হৰে বিন্ধে প্ৰভুৰ চৰণ যে তল ধৰি কৰে নাৰায়ণ মাথাৰ মুকলি চুলি ও ব্যাধে কান্দে হৰি হৰি
এনু আশ্ৰম এৰি থৈ আহিছো যাওঁ বৈ কুণ্ঠলৈ চলি যাওঁ বৈ কুণ্ঠলৈ চলি উদ্ধৱ মোৰ বদৰি কাশ্ৰম কুশলেৰে ৰাখিবা নেভাবিবি নৰ দেহা অজৰ অমৰ নেভাবিবি ৰক্ষা পাম ধনৰ বলত নেভাবিবি সিপুৰীত একো ভয় নাই দেখিলেহে কান্দিবি গৈ কৰি হাই হাই নেভাবিবি নৰ দেহা অজৰ নেভাবিবি ৰক্ষা পাম ধনৰ বলত নেভাবিবি সিপুৰীত একো ভয় দেখিলেহে কান্দিবি গৈ কৰি হাই জীৱ আত্মা পৰমাত্মা দুয়ো ককাই ভাই দেহৰ মাজত সোমাই আছে চিনা চিনি নাই জীৱ আত্মা পৰমাত্মা দুয়ো ককাই ভাই দেখিলেহে কান্দিবি গৈ কৰি হাই হাই দেখিলেহে কান্দিবি গৈ কৰি হাই হাই দেহৰ ভিতৰে কান্দে জীৱ আত্মা নেলাগে এনে জীৱন নধৰু দুনাই নেলাগে এনে জীৱন নধৰু দুনাই পৰমাত্মা ৰৈ আছে মাতে ডিঙিয়া আহা ভাই হৰি গুণ গায় আহা ভাই
দিয়া মোক সুখ আজি উনে দেখো প্ৰভু দিয়া মোক সুখ ধন বিচাৰিলে পাই ভাজা বিচাৰিলে পাই শোষণৰ ফাললৈ চাই চাই কান্দিলেও মা দেউতাক পাবলৈ নাহাই মন ভাই মা দেউতাক পাবলৈ বাৰীৰ পাছে ফালে জাতি বাঁহে জুপি সিও মোৰ শহুৰৰ ভাই জীয়াই থাকো মানে গৰু কাঠি কামি মৰিলেও লগতে যাহাই মন ভাই মৰিলেও লগতে ধনে বিদায় দিব হাঁহি হাঁহি পুত্ৰ বিদায় দিব কান্দি কান্দি ভাজা বিদায় দিব বগা সাজে পিন্ধি কপালৰ ৰঙা ফুট মচি মচি ক্ষুদ্ৰ সুখে বহু আশা কৰি ভৱকূপে জীৱ আছে পৰি কালখৰ বেদংশী হৰিল চেতনতাৰ মনে বিদায় দিব হাঁহি হাঁহি তই বিদায় দিব কান্দি কান্দি ভাজাই বিদায় দিব বগা সাজে পিন্ধি কপালৰ ৰঙা ফুল মচি মচি নামে নিৰঞ্জন বাপেক ভঞ্জন ৰাম নাম মুখে দুআহে নামে নিৰঞ্জন বাপেক ভঞ্জন ৰাম নাম মুখে দুআহে আজিৰ কাহিনী অন্তক পেলালো দুখন ধৰিবা তুমিহে নামে নিৰঞ্জন বাপেক ভঞ্জন ৰাম নাম মুখে দুআহে ৰাম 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 হৰি ৰাম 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 হৰি ৰাম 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 হৰি ৰাম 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 শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম